ছয়গাঁৱত শুদ্ধ চিন্তাৰ দুদিনীয়া প্ৰীতি সন্মিলন। শুদ্ধ চিন্তা হোৱাটছএপ গ্ৰুপৰ ছয়গাঁৱত নৱম বাৰ্ষিক দুদিনীয়া প্ৰীতি সন্মিলন আৰম্ভ। 22 আৰু 23 জুলাইত ছয়গাঁৱত অনুষ্ঠিত কৰিছে এই প্ৰীতি সন্মিলন। গ্ৰুপৰ সদস্যসকলৰ উপস্থিতিত শনিবাৰে ছয়গাঁৱৰ ঢেকনাবুৰী প্ৰাথমিক বিদ্যালয়ত গছপুলি ৰোপণেৰে আৰম্ভ কৰে এই প্ৰীতি সন্মিলন। বিদ্যালয়খনৰ প্ৰধান শিক্ষক নৰমোহন ঠাকুৰীয়ে গছপুলি ৰোপণেৰে প্ৰীতি সন্মিলনৰ শুভাৰম্ভ কৰে। উল্লেখযোগ্য যে ফেচবুক, হোৱাটছএপ আদি সামাজিক মাধ্যমৰ জৰিয়তে চিনাকি হৈ সমাজৰ হিতৰ কাৰণে কাম কৰাৰ উদ্দেশ্যেৰে অসমৰ বিভিন্ন প্ৰান্তৰ সমাজ হিতৈষী এছাম লোকে 2015 চনত গঠন কৰিছিল শুদ্ধ চিন্তা হোৱাটছএপ গ্ৰুপৰ। ফেচবুক, হোৱাটছএপ আদি সামাজিক মাধ্যমৰ ঋণাত্মক ধাৰণা সলনি কৰি সমাজৰ হিতৰ কাৰণে যে কাম কৰিব পাৰি সেই উদ্দেশ্যেৰে গঠন কৰা হৈছে শুদ্ধ চিন্তা। ছয়গাঁৱৰ পৰা লোহিত চন্দ্ৰ খালুৰ ৰিপৰ্ট, অল আছাম নিউজ 30। চাওক, এই গ্ৰুপটো আজিকালি কি হয়, হোৱাটছআপ বা ফেচবুকৰ এটা খুব ধুনীয়া সংস্কৃতি চলিছে, কিন্তু সেই সংস্কৃতিটোৰ লগতে কিছুমান মানে ঋণাত্মক কাম কাজো চলি থাকে আজিকালি দেখি থাকোঁ। কিন্তু আমি এই হোৱাটছআপ গোটটোৰ যোগেদি যোৱা 2015 চনৰ পৰা বিভিন্নজন অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ইয়াত লগ হোৱা ব্যক্তি আমি লগ হওঁ আৰু বছৰেকত এবাৰ আমি এনেধৰণে এখন সন্মিলন মানে অনুষ্ঠিত কৰোঁ অসমৰ বিভিন্ন প্ৰান্তত। উদাহৰণস্বৰূপে যোৱা বছৰ আমি উদযাপন কৰিছিলোঁ দুলীয়াজানত, এই তাৰ আগৰ বছৰ বোকাখাটত, তাৰ আগৰ বছৰ ধৰক যোৰহাটত, এই বছৰ আমি এই কামৰূপ গ্ৰাম্যৰ এই ছয়গাঁও অঞ্চলত কৰিবলৈ মনস্থ কৰিলোঁ। আৰু এই গ্ৰুপটো আমাৰ 2015 চনৰ পৰাই চলি আহিছে আৰু ইয়াত আমাৰ অত্যন্ত গঠনমূলক কাম কাজৰ আৰু চিন্তা চৰ্চাৰ কিছুমান মানে প্ৰতিফলন ঘটে। আমাৰ সাপ্তাহিক হিচাপে এটা আলোচনা শিতান থাকে, এই শিতানটো সকলোৱে অংশগ্ৰহণ কৰে আৰু এই শিতানটোত আমি অসমৰ বিভিন্ন সমস্যা আৰু বিভিন্ন বিষয়ৰ সন্দৰ্ভত আমি আলোচনা কৰোঁ আৰু এই আলোচনাৰ জৰিয়তে আমি ৰাইজৰ মাজলৈ এটা পজিটিভ বাৰ্তা আগবঢ়াই দিবলৈ চেষ্টা কৰোঁ। আৰু লগতে এই গ্ৰুপৰ যোগেদি আমি বিভিন্ন গঠনমূলক কাম সময়ে সময়ে লৈ আহিছোঁ। যেনেকৈ আজি আপোনালোকে মন কৰিলে যে স্কুলৰ প্ৰাংগণত আমি গছপুলি ৰোপণ কৰিলোঁ, ইয়াৰ লগতে কিছুমান শিক্ষামূলক ভ্ৰমণ থাকে, বিভিন্নজনক আমাৰ লগত সংযুক্ত কৰিবলৈ সময়ে সময়ে আমি বাৰ্তা প্ৰেৰণ কৰোঁ। ছ'চিয়েল মিডিয়াৰ যোগেদি, ফেচবুকৰ যোগেদি, হোৱাটছএপৰ যোগেদি আমি এইবিলাক বাৰ্তা প্ৰেৰণ কৰি থাকোঁ আৰু আগন্তুক দিনতো এই গ্ৰুপৰ যোগেদি আমি সমাজৰ বাবে অকণমান যদিও ভাল কাম কৰিবলৈ প্ৰয়াস কৰিব পাৰোঁ তেন্তে আমাৰ এই গোটৰ মানে কাৰ্যক্ৰমণিকা বা এই যিটো অৱধাৰিত প্ৰচেষ্টা, এইটো আমাৰ আগন্তুক দিনত সফল হ'ব বুলি ভাবোঁ। গতিকে আমি আপোনালোকৰ মাধ্যমেৰে এটা আহ্বান জনাব বিচাৰিছোঁ যাতে আমাৰ এই শুদ্ধ চিন্তা নামৰ গোটটোৰ লগত সকলোৱে জড়িত হয় আৰু আগন্তুক দিনত আমাৰ সৈতে আগবাঢ়ি আহি সমাজৰ প্ৰতি কিবা নহয় কিবা এটা ধনাত্মক বাৰ্তা দিবলৈ প্ৰচেষ্টা কৰে, সেইটোৱে আমাৰ এই গোটৰ উদ্দেশ্য। ধন্যবাদ। নমস্কাৰ। আমাৰ শুদ্ধ চিন্তা এই হোৱাটছএপ গোটটো গঠন হৈছিল 2015 চনৰ 7 জুন তাৰিখে। তেতিয়াৰ পৰা আমি প্ৰতি বছৰে আমাৰ প্ৰীতি সন্মিলন নামেৰে এটি অনুষ্ঠান পাতি আহিছোঁ আৰু যোৱাবেলি আমাৰ দুলীয়াজানত হৈছিলে আৰু তাতেই প্ৰস্তাৱ হৈছিলে আমাৰ এই কামৰূপ জিলাৰ ছয়গাঁও অঞ্চলত আমি অনুষ্ঠানটো পাতিম দুদিনীয়া কাৰ্যসূচীৰে আৰু 22 আৰু 23 জুলাই তাৰিখ নিৰ্ধাৰিত হৈছিল। আৰু সেই মৰ্মে আমাৰ প্ৰথম কাৰ্যসূচী আমাৰ এই ঢেকেনাবুৰী প্ৰাথমিক স্কুলত আমি বৃক্ষৰোপণ কাৰ্যসূচীৰে আমাৰ প্ৰথম দিনাৰ কাৰ্যসূচী আৰম্ভ কৰিলোঁ, ইতিমধ্যে হৈ গ'ল। আৰু এই অনুষ্ঠানটি আমাৰ অকল যে আমাৰ কামৰূপৰ বা দুলীয়াজানৰ মানুহ আছে তেনে নহয়, আমাৰ সমগ্ৰ অসমৰ বিভিন্ন জিলাৰ মানুহ আছে আৰু প্ৰায়খিনি মানুহ আমাৰ লগত আহিছে আৰু ইয়াত কোনো পেচা কথা নাই, আমি শিক্ষক আছোঁ, কোনোবা গৃহিণীও আছে, আন আন চাকৰিয়ালো আমাৰ লগত আছে। গতিকে আমাৰ গোটটোৰ যি মহৎ উদ্দেশ্য যে আমি ছ'চিয়েল মিডিয়াৰ জৰিয়তে, সামাজিক মাধ্যমৰ জৰিয়তে আমি যাতে ৰাইজক কিবা অলপ দিব পাৰোঁ, সেইটো আমাৰ উদ্দেশ্য আৰু সেই উদ্দেশ্যৰে আমি ইয়াত মিলিত হৈছোঁ। ইয়াৰ পিছত আৰু আমাৰ বিভিন্ন কাৰ্যসূচী আছে, গতিকে আৰু অহাকালি আমাৰ কেইবাখনো গ্ৰন্থ উন্মোচন হ'ব আৰু সেই গ্ৰন্থখিনি আমাৰ যিখিনি সদস্য সেই সদস্যখিনি ইতিমধ্যে লিখি প্ৰস্তুত কৰি উলিয়াইছে আৰু অহাকালি ৰাতিপুৱা কাৰ্যসূচী, প্ৰথম কাৰ্যসূচী গ্ৰন্থ উন্মোচন হ'ব। গতিকে এই অনুষ্ঠানত আমি আটাইৰে সহযোগ
বিচাৰিছোঁ আৰু অসমবাসীৰ আশীৰ্বাদ বিচাৰিছোঁ আমাৰ এই শুদ্ধ চিন্তা গোটৰ বাবে। ধন্যবাদ। 2015 চনত স্থাপিত হোৱা শুদ্ধ চিন্তা নামৰ হোৱাটছএপ গ্ৰুপটোৰ এইবাৰ নৱম বাৰ্ষিক অধিৱেশন আমি ছয়গাঁৱত উদযাপন কৰিছোঁ, নৱম বাৰ্ষিক প্ৰীতি সন্মিলন। আজি আমাৰ কাৰ্যসূচীৰ প্ৰথম দিন, 22 আৰু 23 জুলাইত আমাৰ এই কাৰ্যসূচী ৰূপায়ণ হ'ব। আজি প্ৰথমদিনা আমি গছপুলি ৰোপণেৰে এই কাৰ্যসূচী শুভাৰম্ভ কৰিছোঁ। আজি এই প্ৰাথমিক বিদ্যালয়ত আমাৰ গছপুলি ৰোপণ কাৰ্যসূচী ইতিমধ্যে শেষ হৈছে। ইয়াৰ পিছতে আমাৰ অন্যান্য কাৰ্যসূচী আছে। আমি আশা ৰাখিছোঁ আমাৰ শুদ্ধ চিন্তাৰ যি লক্ষ্য আৰু উদ্দেশ্য, এই উদ্দেশ্য লাহে লাহে অসমৰ চুকে কোণে বিয়পি পৰিব আৰু ৰাইজৰ উপযুক্ত সঁহাৰি পাম। ধন্যবাদ। হয়, আচলতে ইয়াৰ এই গোটটো স্থাপন কৰাৰ উদ্দেশ্যটোৱে আছিলে যে ছ'চিয়েল মিডিয়াৰ সহায়ত আমি কেনেদৰে ৰাইজৰ বাবে কিছু ভাল কাম কৰিব পাৰোঁ। কাৰণ হোৱাটছএপ বা ফেচবুক বুলিলে সাধাৰণতে মানুহৰ যিটো ধাৰণা, সেই ধাৰণাক আমি সলনি কৰি ইয়াক কেনেদৰে সমাজৰ হিতৰ কাৰণে ব্যৱহাৰ কৰিব পাৰি সেই চিন্তাৰে আমি এই গোটটো গঠন কৰিছিলোঁ। আৰু বিভিন্ন মাধ্যমৰ জৰিয়তে, ফেচবুকেই হওক, হোৱাটছএপেই হওক, বা ব্যক্তিগত চিনাকিৰ দ্বাৰাই হওক, আমি সদস্যসকল আমাৰ গোটলৈ আহে। কিছু অসুবিধাৰ বাবে হয়তো দুই এজন সদস্য কেতিয়াবা গোটৰ পৰা বিদায়ো লয়, সাময়িক অব্যাহতি লয়, আৰু কিছু লোক হয়তো একেবাৰেই নাহে। কিন্তু সেইদৰে চলি আছে। 2015 চনৰ পৰা যথেষ্ট কাৰ্যসূচী হাতত লৈ আমি বিভিন্ন কাম কৰি আহিছোঁ আৰু আশা ৰাখিছোঁ ভৱিষ্যত দিনতো আমি ইয়াৰ প্ৰচাৰ প্ৰসাৰৰ অৰ্থে আমি যথেষ্টখিনি কৰিব পাৰিম। We'll be right back.